হোৱাৰ দিশে ৰাভা হাসং বিজেপি নেতৃত্বাধীন চৰকাৰৰ শেহতীয়া কেবিনেট সিদ্ধান্তৰ বিৰুদ্ধে খৰ্গহস্ত ৰাভা জাতীয় সংগঠন চৰকাৰৰ প্ৰতাৰণাৰ বিৰুদ্ধে ৰাভা জাতীয় সংগঠন পুনৰ নামিব ৰাজপথত উত্তপ্ত হোৱাৰ পথত ৰাভা হাসং ভূমিৰ অধিকাৰ কাঢ়িনিলে জনজাতীয় লোকৰ পৰা কেবিনেটত চৰকাৰৰ খিলঞ্জীয়া বিৰোধী নীতি মিত্ৰতাত থকা সত্ত্বেও ৰাভা হাসঙক বিশ্বাসঘাতকতা বিজেপি চৰকাৰৰ ৰাভা হাসঙত উমি উমি জ্বলিছে ক্ষোভৰ জুই জনজাতীয় বেল্ট আৰু ব্লকৰ ভূমি হস্তান্তৰ সম্পৰ্কত চৰকাৰে কেবিনেটত গ্ৰহণ কৰা সিদ্ধান্তৰ বিৰোধিতা কৰিছে কেইবাটাও জাতীয় সংগঠনে ৰাভা হাসঙৰ সুৰক্ষিত বেল্ট ব্লকৰ সৰলিখিত ভূমি কামৰূপ মহানগৰ আৰু কামৰূপ গ্ৰাম্যৰ উপায়ুক্তক চৰকাৰী অনুমতি নোহোৱাকৈ হস্তান্তৰৰ অনুমতি প্ৰদান কৰাৰ পিছতেই খুবত ফাটি পৰিছে ৰাভা নেতৃত্ব এলায়েন্সত থকা হিচাপে তেওঁলোকে এলায়েন্সৰ যিটো মানে সম্পৰ্ক সেই সম্পৰ্ক তেওঁলোকে আজিৰ তাৰিখত একেবাৰে আমাৰ লগত বজাই ৰখা নাই কাৰণ এলায়েন্সৰ পাৰ্টনাৰ হিচাপে ৰাভা হাসং যৌথ সংগ্ৰাম সমিতি এনেকুৱা ধৰণৰ ৰাভা হাসং এলেকাৰ বা ট্ৰাইবেল ভেলেন ব্লকৰ ভূমিৰ সম্পৰ্কত যি কেবিনেট সিদ্ধান্ত ল'লে সেই সিদ্ধান্ত লোৱাৰ সম্পৰ্কত আমাৰ লগত কোনো ধৰণৰ তেওঁলোকে আলাপ আলোচনা নকৰিলে বৰঞ্চ আমি গম নোপোৱাকৈ তেওঁলোকে আমাৰ ৰাভা হাসং এলেকা বা ট্ৰাইবেল ভেলেন ব্লকৰ ভূমিবিলাকক তেওঁলোকে বণিক গোষ্ঠীক গোটাই দিয়াৰ কাৰণে তেওঁলোকে ষড়যন্ত্ৰত লিপ্ত হৈছে যিটো কাৰ্যক আমি তীব্ৰ গৰিহণা আজিৰ এই সংবাদমেলৰ জৰিয়তে বা আপোনালোকৰ জৰিয়তে আমি চৰকাৰক ধিক্কাৰ দিছোঁ দুধনৈত চৰকাৰৰ শেহতীয়া কেবিনেট সিদ্ধান্তৰ বিৰুদ্ধে নিখিল ৰাভা ছাত্ৰ সন্থা মহিলা পৰিষদ আৰু ষষ্ঠ অনুসূচী দাবী সমিতিয়ে প্ৰকাশ কৰিছে নিজৰ স্থিতি 2017 চনত ৰাভা হাসং স্বায়ত্তশাসিত পৰিষদ এলেকাক সাংবিধানিক সুৰক্ষা প্ৰদান কৰাৰ ক্ষেত্ৰত কেবিনেটত গ্ৰহণ কৰা হৈছিল এক সিদ্ধান্ত কিন্তু বৰ্তমানৰ মুখ্যমন্ত্ৰীয়ে সেই সিদ্ধান্তক আওকাণ কৰি খিলঞ্জীয়াৰ ভূমি অসুৰক্ষিত কৰা বুলি প্ৰকাশ কৰিছে সংগঠনকেইটাই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দিনত সেইখন চৰকাৰ সেইটো দলৰ চৰকাৰে আছিলে সেই চৰকাৰখনে মানে 2019 চনত এইটো মানে ভূমি যিটো নীতি তাৰমানে ট্ৰাইবেল বেলেন ব্লকৰ মাটিটো হস্তান্তৰ কৰাৰ ক্ষেত্ৰত যি চৰকাৰ আগতে অনুমোদন লোৱাৰ ব্যৱস্থা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দিনত কৰা হৈছিলে কিন্তু তাক আশ্চৰ্যজনকভাৱে আকৌ সেইখন চৰকাৰৰ এই দলৰে মুখ্যমন্ত্ৰী হিমন্ত শৰ্মা ডাঙৰীয়াই এই অধিনিয়মটো সৰলীকৰণ কৰি এই মানে অনুচ্ছেদটোক অধিনিয়মটোক প্ৰত্যাহাৰ কৰি তেওঁলোকে মানে আগতে অনুমোদন নোলোৱাকৈয়ে তাৰমানে ট্ৰাইবেল বেলেন ব্লকৰ হস্তান্তৰ কৰাৰ ব্যৱস্থাখিনি তেওঁ কৰিছে যিটোৱে আমাক আটাইতকৈ খৰ্গহস্ত আমি হৈছোঁ তেওঁলোকৰ মতে ভূমি নীতি 2019ৰ 17.5 অধিনিয়ম প্ৰত্যাহাৰৰ সিদ্ধান্ত সম্পূৰ্ণ আইন বিৰোধী অসম চুক্তিৰ 10 নং দফা অনুসৰি চৰকাৰী মাটি জনজাতি বেষ্টনী আৰু ব্লকৰ মাটি বেদখল ৰোধ কৰি অবৈধ বেদখলকাৰীক উচ্ছেদ কৰাৰ ব্যৱস্থা আছিল কিন্তু বৰ্তমানৰ চৰকাৰে জনজাতীয় লোকক অসুৰক্ষিত কৰাৰহে সিদ্ধান্ত ল'লে কিয়নো এতিয়াৰে পৰা ৰাভা হাসঙৰ মাটি অজনজাতীয় লোকেও ক্ৰয় কৰিব পাৰিব গতিকে বণিক গোষ্ঠীৰ বাবে বাট মুকলি কৰি দিলে ৰাজ্য চৰকাৰে এইটো অসম চুক্তি 6 নম্বৰ মানে অসম অধ্যায়টো তেওঁলোকে খৰ্ব কৰিছে আৰু এটা কথা আপোনালোকে জানে যিখন চৰকাৰে অসমৰ খিলঞ্জীয়াসকলৰ ভূমি সুৰক্ষা মানে ভাষা সমস্যা এইবিলাক সংৰক্ষণ কৰিবৰ কাৰণে 6 নম্বৰ দফা ৰূপায়ণ কমিটিও বনাই দিছে তো সেই সময়ে চৰকাৰখনে এনেকুৱা হতকাৰে এটা সিদ্ধান্ত লৈছে আমি আশা কৰিম আচুৰ মজিয়াটো এই বিষয়টোক লৈ তেওঁলোকে কম দিনৰ ভিতৰত নিশ্চয় তেওঁলোকৰ স্থিতি ক্লিয়াৰ কৰিব আৰু এটা কথা আপোনালোকক জনাওঁ যে এই বিষয়টোকে আলোচনা কৰিবৰ কাৰণে অসমৰ ট্ৰাইবেল যিবিলাক আমি সংগঠন আছোঁ CC2 বুলি যাক কোৱা হয় অহা 10 তাৰিখে গুৱাহাটী ট্ৰাইবেল ৰেষ্ট হাউচত এখন সভা হ'ব ৰাভা হাসং স্বায়ত্তশাসিত পৰিষদক সংবিধানৰ ষষ্ঠ অনুসূচীৰ অন্তৰ্ভুক্তৰ দাবী তুলিছে সংগঠনকেইটাই আনহাতে চৰকাৰে কেবিনেটত লোৱা খিলঞ্জীয়া বিৰোধী নীতি যদি প্ৰত্যাহাৰ নকৰে তেনেহ'লে ৰাভা হাসং পুনৰ উত্তপ্ত হোৱাৰ সম্ভাৱনা প্ৰকাশ কৰিছে সংগঠনকেইটাই দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট